মই ফানিওয়েট কৈছো হ্যাঁ বেলেগে আর আজিকালি ট্রোলিংৰ যুগ চলিছে ন আপনার এক কথা কব নারি লগে মানুহ ট্রোল হিসাব লইলে এটো মই জাস্ট ফানিওয়েট কথাখিনি কলো আপনাকে বেয়া না পাবো জাস্ট হসা কথা হাই ফ্রেন্ডস কি খবর ভালে আছে নিশ্চয় সকলো আৰু তৃতীয় পৰ্যায়ৰ লকডাউন চলি আছে আৰু এতিয়াও আপোনালোকে আগৰ দুটা পৰ্যায়ৰ নিচিনা নিশ্চয় ভাবি আছে যে আপোনালোকৰ প্ৰিয় ব্যক্তিসকলে বা কি কৰি আছে আপোনালোকে ভাল পোৱা ব্যক্তিসকলে বা কি কৰি আছে আপোনালোকে বা নতুন নতুন কি কৰিব পাৰে সো আজি মই আপোনালোকৰ কি প্ৰিয় ব্যক্তি বিশেষকৈ আমাৰ ইউটিউবৰ ভিউৱাৰসকলৰ প্ৰিয় ব্যক্তিৰ লগত কথা পাতিম লকডাউন সম্পৰ্কত গতিকে আপোনালোকে গম পাইছে ইতিমধ্যে দেৰি নকৰো ৱেলকাম জনাওঁ তেওঁ আৰু তেওঁ হৈছে বহুতৰে প্ৰিয় ইউটিউবাৰ মাই ফ্ৰেণ্ড এণ্ড ওৱান এণ্ড অনলি ভূখন পাঠক ৱেলকাম ভূখন নমস্কাৰ সকলোকে প্ৰথমতে শ্ৰদ্ধা আৰু মৰম জনাইছোঁ আৰু আজি মোৰ চেনেলত ভূখনক ছেকেণ্ড টাইমৰ কাৰণে আনিছোঁ আৰু আজি আমি বহুত কথা পাতিম ব্যক্তিগত কথা ভূখনে কি কৰি আছে ধনশ্ৰী কেইটামান প্ৰশ্ন সুধিব মই উত্তৰকেইটা দিবলৈ মই চেষ্টা কৰিম ইমান চিন্তা কৰিব নালাগে ইমানো টান কুৱেশ্যন তোমাক নুসুধো গম পাইছা সো প্ৰথম প্ৰশ্নটো হৈছে আগতে নকৰা কি এক্সাইটমেণ্ট ভৰা কাম লকডাউনত ভূখনে কৰিছে হয় আগতে নকৰা কাম ভাত বেছিকৈ ৰান্ধিছোঁ আগতে ভাত বেছি ৰন্ধা নাছিলোঁ এতিয়া ভাত ৰান্ধিব বাধ্য হৈছোঁ অকলে আছোঁ ইয়াতে গতিকে নিজে ভাত ৰান্ধিব বাধ্য হৈছোঁ সেইটো এটা নকৰা কাম আগতে নকৰা কাম বেছিকৈ কৰিছোঁ লগতে ভিডিঅ' কল বেছিকৈ কৰা হৈছে মুখত মাস্ক বেছিকৈ পিন্ধা হৈছে মাস্ক আগতে পিন্ধা মই পিন্ধি থাকোঁ মাস্ক হয়তো হয় বাৰু তথাপিও এতিয়া বেছিকৈ মাস্ক পিন্ধা হৈছে সেইটো আগতে নকৰা কাম হৈছে বেছিকৈ লগতে আলু আৰু দালি বহুত বেছি খালোঁ এইটো আগতে নকৰা কাম আগতে মই মাংস বা মাংসটা মাছ স্পেচিয়েলি মই মাছ ভাল পাওঁ ৰৌ মাছ মেক্সিমাম ৰৌ মাছেৰে ভাত খাওঁ বা খাব চেষ্টা কৰোঁ কিন্তু যোৱা এমাহ ডেৰমাহমান ধৰি মেক্সিমাম আলু দালি কণী এইবিলাকে খাই আছোঁ নেক্সট কুৱেশ্যনটো কি কাম লকডাউনত বাদ পৰিছে যিসমূহ আগতে সদায় কৰিছিলে কিন্তু লকডাউনত কৰা নহ'ল আগতে কৰা কাম বাদ পৰাৰ ভিতৰত ক'ব গ'লে অনলাইন ফুড অৰ্ডাৰ আগতে জমেট' চুইগি এইবিলাকত অৰ্ডাৰ দিছিলোঁ তাৰমানে ব্যস্ত থকা যায় কামত বিভিন্ন কামত ইণ্টাৰভিউৰ কামত বেলেগ ব্লগিঙৰ কামত ভিডিঅ'ৰ কামত তেতিয়া ঘৰত আহি বহুত ভাগৰ লাগে বনাব একেবাৰে মন নাযায় তেতিয়া অনলাইন অৰ্ডাৰ দিয়া হয় কেতিয়াবা নিজেও বনাওঁ চ' অনলাইন অৰ্ডাৰ দিয়াটো বন্ধ হৈ গৈছিলে কাৰণ চুইগি জমেট' একো নাছিলে তাৰ লগতে ফ্ৰেণ্ডক লগ পোৱা নাই আগতে কৰা ফ্ৰেণ্ডক লগ পাওঁ আমি কথা পাতোঁ ফ্ৰেণ্ডবিলাকক লগ পোৱা নাই চব ঘৰে ঘৰে আছে সেইটো এটা বন্ধ হৈছিলে আগতে কৰা কাম বহুতে জানে যে মই ফিল্ম চাই ভাল পাওঁ হলত গৈ ফিল্ম চাই ভাল পাওঁ কিন্তু যোৱা ডেৰমাহ ধৰি কোনো ফিল্ম চাব পৰা নাই কাৰণ সকলো ফিল্ম চিনেমা হলবিলাক বন্ধ তাৰপিছত লগতে মাটন মই বিৰাট ভাল পাওঁ মাটন পঠাৰ মাংস ভাল পাওঁ পঠাৰ মাংস বহুদিন ধৰি খাব পৰা নাই সেইবিলাক হেৰি হৈছে আৰু যে আগতে কৰা কাম বন্ধ হৈছে মই ফানিওৱেট কৈছোঁ হাঁ বেলেগে আৰু আজিকালি ট্ৰলিঙৰ যুগ চলিছে ন আপোনাৰ একো কথা ক'ব নোৱাৰি লগে মানুহে ট্ৰল হিচাপত লৈ লয় এইটো মই জাষ্ট ফানিওৱেট কথাখিনি ক'লোঁ আপোনালোকে বেয়া নাপাব জাষ্ট সঁচা কথা এবাৰ ফানিওৱেট কৈছোঁ য়েছ কেইদিনমান আগতে ভূখনৰ ক্ষেত্ৰতো বহুত নহ'বলগীয়া কিবা কিবি কৈছে ট্ৰলিং এণ্ড অল ছ'চিয়েল মিডিয়াত সৰু ইণ্টাৰভিউ ক্লিপছ উলিয়াই উল্টা পুল্টাকৈ সৰু ক্লিপছ গতিকে এইখিনিতে মই কৈ দিওঁ আমাৰ এইটো এপিছ'ড একদম ফাদি ৱেট কাৰণ একদম ব্যক্তিগত ঘৰত কি কৰি আছে নৰ্মেল কাৰণ বহুতে জানিব বিচাৰে যিসকলে ৰেগুলাৰলি তেওঁলোকক চায় যেনেদৰে আমাৰ চেলিব্ৰিটিসকল বা এক্টৰ এক্ট্ৰেছৰ কথা জানিব বিচাৰে তেনেদৰে ইউটিউবাৰসকলৰো জানিব বিচাৰে ভূখন এইবাৰৰ প্ৰশ্নটো কিন্তু 100% সঁচা উত্তৰ দিবা দেই জানো তুমি গোটেইকেইটাৰে সঁচা উত্তৰে দি আছা বা দিবা কিন্তু তথাপিও স্পেচিয়েলি এইটো কুৱেশ্যনৰ কিয় কৈছোঁ জানেনে কাৰণ নিজে শুনি লওক ভূষণ পাঠকে খানা বনাই বেয়া পায় লকডাউনত কেনেকৈ চলিছে ধনশ্ৰীয়ে এইটো প্ৰশ্ন মোক সুধিছে ধনশ্ৰীয়ে ইনফৰ্মেশ্যন লৈছে বাৰু জানে ধনশ্ৰীয়ে গম পাইছে ক'ত গম পাইছে নাজানো সেইটো হয় বাৰু ক'লোৱে মই অলৰেডি আৰু যে আগতে মই মেক্সিমাম যদি দুদিন বনাওঁ দুদিন অনলাইন অৰ্ডাৰ দিওঁ তেনেকুৱা টাইপৰ হৈ যায় এইকেইদিন নিজে বনাব বাধ্য হৈ গৈছে ক'লোৱে আলু দালি কণী এইবিলাক খাই আছোঁ নিজে বনাই আছোঁ আৰু কিন্তু বনাই ভাল লাগিছে এতিয়া কিবা এটা বিশেষকৈ মই ৰাতি বনাই ভাল পাওঁ দিনত বনাই মই কিবা এলাহ লাগে কিন্তু ৰাতিৰ লাইটৰ পোহৰত মই বনাই বিৰাট ভাল পাওঁ বিশেষকৈ ৰৌ মাছ বনাই বিৰাট ভাল পাওঁ মই আৰু কিমান সময় ইলেক্ট্ৰিক ডিভাইচ লেপটপ টিভি মোবাইল এইবিলাকত সময় দি আছা কিমান সময় মোবাইল টিভি লেপটপক দিয়া হৈছে
কব গলে মোৰ মোৰ টিভি আছে, কিন্তু কেবুলটো কাটা আছে, কাৰণ টিভি চোৱাই নপৰে আজিকালি। আজিকালি মোবাইলতে থকা হয় মেক্সিমাম টাইম, আৰু লেপটপটো বহুত কম ইউজ কৰা হয়। লেপটপটো মোৰ ফাইল মই ডি এছ এল আৰৰ পৰা কাৰ্ডখনৰ পৰা লেপটপত লৈ মোবাইলত লৈ লওঁ, সেইটোৱে লেপটপৰটোৰ কাম। আৰু লগতে কেতিয়াবা ফেচবুক তাত অ'পেন কৰোঁ, সেইটোৱে লেপটপৰ কাম। বাকী চব মোবাইলত, মোবাইলতে এনি টাইম থকা হৈছে। মোবাইলতে ফিল্ম চাই আছোঁ, মোবাইলতে ৱেব ছিৰিজ চাই আছোঁ, মোবাইলতে ফেচবুক, মোবাইলত হোৱাটছএপ, গোটেইখিনি মোবাইলত কৰি আছোঁ। ইউটিউব এডিটিঙো মোবাইলতে কৰি আছোঁ এতিয়া। লেপটপত মাজে মাজে লেপটপতে কৰা হয় বাৰু, বহুত কিন্তু বহুত কম, কাৰণ মোবাইলত বহুত স্পীডত হয়, সেইকাৰণে মোবাইলতে কৰা হৈ আছে। চ' মেক্সিমাম ইউজ মোবাইলে হৈ আছে। অ' আচ্ছা, চিনেমা প্ৰেমিকক এটা প্ৰশ্ন নুসুধিলে বেয়া হ'ব, আৰু সেইটো হৈছে, শুনক, কিমান চিনেমা কিমান ৱেব ছিৰিজ চোৱা হৈছে? হয় বহুত ফিল্ম, মই ক'বলৈ ভাল পাম যে এতিয়া সুবিধা পালোঁ যে এপ্ৰক্সিমেটলি 80খনৰ ওপৰত মই ফিল্ম চালোঁ যোৱা এইকেইদিনত। মোটামুটি দিনত 2-3খন ডেইলি চাই আছোঁ। ধনশ্ৰীহঁতে জানে চাগে মোৰ ষ্টেটাছ চাই ইনষ্টাগ্ৰামত বা হোৱাটছএপত, ডেইলি মই ষ্টেটাছ দি আছোঁ, মই ৰিভিউ দি আছোঁ যে এইখন ফিল্ম কেনেকুৱা, আপোনালোকে চাব পাৰে, ক'ত পাব, নেটফ্লিক্সত পাব, এমাজন পাব, ইউটিউবত পাব, জিঅ' চিনেমাত পাব, ফ্ৰীত পাব, ক'ত ক'ত পাব মই কৈ দি আছোঁ। লগতে ৰেটিঙো দি আছোঁ যে 5 মাৰ্কৰ ভিতৰত চিনেমাখনত কিমান দিম। একচুৱেলি মই চব ফিল্ম মিক্স চাই আছোঁ, ৰোমান্টিক ফিল্মো চাওঁ, থ্ৰীলাৰ ফিল্মো ভাল, ছাছপেঞ্চ থ্ৰীলাৰ বেছি ভাল লাগে, ৰোমান্টিকো চাওঁ, অলপ ইণ্টেন্স ৰোমান্সটো বেছি ভাল লাগে। বাকী থ্ৰীলাৰ, একশ্যন, এডভেঞ্চাৰ, ছায়েঞ্চ ফিকশ্যন, এইবিলাক গোটেইবিলাক মিক্স চাই আছোঁ। হলিউডৰো চাই আছোঁ, হলিউডত ৰিচেণ্টলি পেচেঞ্জাৰখন চালোঁ, লুপাছ চালোঁ, দ্য মাৰ্চিয়ান চালোঁ, আৰু বলিউডৰো বহুত কিবা কিবি চালোঁ, লাভ আজকাল 2, তাৰপিছত বহুত ভাল ভাল ছবি চালোঁ। বাকী ৱেব ছিৰিজ অসুৰখন চালোঁ, ৱেব ছিৰিজ বেছি চোৱা নাই, কাৰণ ৱেব ছিৰিজ মোৰ কিবা বহুত দীঘল হৈছে, 5 ঘণ্টামান গুচি যায়, সেইকাৰণে একেবাৰে ভাল হ'লেহে অসুৰখনৰ বিষয়ে বহুত ভাল শুনিছিলোঁ, সেইকাৰণে অসুৰখন চালোঁ। কিন্তু ফিল্ম 1.5 ঘণ্টা 2 ঘণ্টাত শেষ হৈ যায়, সেইকাৰণে মেক্সিমাম ফিল্ম চোৱা যায়। বিশেষকৈ চাউথ ইণ্ডিয়ান ফিল্ম বহুত মই চালোঁ ৰিচেণ্টলি, ডিয়াৰ কমৰেড, থলি প্ৰেমা, তাৰপিছত আপোনাৰ গীতা গোবিন্দম, চেল্লো, তাৰপিছত RX 100, তাৰপিছত আপোনাৰ বহুত বহুত ফিল্ম চালোঁ এইকেইদিনত, মই চাই আছোঁ, এতিয়াও চাই আছোঁ। কিবা ফিল্মত মোৰ বহুত ইণ্টাৰেষ্ট হৈ গৈছে, যোৱা কেইবাদিনত মই ভিডিঅ' বেছি দিয়া নাই, কিন্তু ফিল্ম বহুত চাই আছোঁ, ফিল্মৰ প্ৰতি বেছি, আগৰ পৰা ফিল্মৰ প্ৰতি মই পাগল, আৰু ফিল্ম সেইকাৰণে বহুত বেছি চাই আছোঁ। হয় ধনশ্ৰী, তুমি এগৰাকী ইউটিউবাৰ হয়, তুমি গম পাইছা যে কি লোকচান হৈছে, কি হোৱা নাই। হয় যোৱা বহুত 1.5-2 মাহ ধৰি আমি ইণ্টাৰভিউ কৰিব পৰা নাই, বা ভিডিঅ' বনাব পৰা নাই, ব্লগ বনাব পৰা নাই, একো বনাব পৰা নাই। লগতে ইউটিউবত আপোনাৰ এডভাৰটাইজমেণ্ট কমি গৈছে, কাৰণ কোম্পানীবিলাক বহুত বন্ধ হৈ গৈছে, ৰিভিনিউ আপোনাৰ 90% ডাউন হৈ গৈছে, তেনেকুৱা টাইপৰ বহুত লোকচান হৈছে। কিন্তু সেইবিলাক লোকচান এটা একাষৰীয়া কৰিছোঁ, তাতকৈ বেছি লোকচান হৈছে যদি আমাৰ লোৱাৰ ক্লাছ মানুহখিনিৰ লোকচান হৈছে, কাৰণ তেওঁলোকৰ যিবিলাক কাম আছিল কামবিলাক বন্ধ হৈ গৈছে, তেওঁলোকৰ চলিব অসুবিধা হৈছে। ইয়াৰ ওপৰত মই অলৰেডি আগতে মই এটা ভিডিঅ' বনাইছোঁ, মানুহক আহ্বান জনাইছিলোঁ যিমান পাৰে সহায় কৰক মানুহক চ' তেনেকুৱা টাইপত তেওঁলোকৰ আটাইতকৈ বেছি প্ৰব্লেম হৈছে। লগতে মিডিল ক্লাছৰো প্ৰব্লেম হৈছে, সকলোৰে প্ৰব্লেম হৈছে, নিজৰ যি কি প্ৰব্লেম হৈছে সেইটো ডাঙৰ কথা নহয়, কিন্তু গোটেই পৃথিৱীৰে বহুত সকলো মানুহৰে প্ৰব্লেম হৈছে। এই এনেকুৱা সময়ত আমি সকলোকে সহায় কৰাটো দৰকাৰ। মই এইটো ভিডিঅ'ৰ দ্বাৰা অনুৰোধ জনাম, লগতে আহ্বান জনাম যে আপোনালোকে যিমান পাৰে কৰিছে, মানুহবিলাকে দেখি বহুত বেছি মই গৌৰৱ অনুভৱ কৰিছোঁ, বা আমাৰ অসমৰ বা গোটেই ভাৰততে, যে মানুহে ইমান ধুনীয়াকৈ এজনে আনজনক সহায় কৰিছে, কিমান কি ৰেচন বিলাইছে, বহুত কিবা কিবি কৰিছে, বহুত বেছি ভাল লাগিছে। আৰু এতিয়াও আহ্বান জনাইছোঁ, আৰু কাৰোবাক যদি সহায়ৰ দৰকাৰ আপোনালোকে কৰক, মই নিজে চেষ্টা কৰিম পাৰ্চনেলি কৰিব পাৰিলে, আৰু সহায়ৰ দৰকাৰ আছে। বিশেষকৈ আমাৰ অৰ্থনৈতিক অৱস্থা ভাৰতবৰ্ষৰ খুবেই বেয়া হৈ গৈছে, কিন্তু মানুহৰ জীৱনতকৈ অৰ্থনৈতিক, দেশৰ অৰ্থনীতি ডাঙৰ হ'ব নোৱাৰে, সেইটো আমাৰ প্ৰধানমন্ত্ৰী ডাঙৰেও কৈছে। যি কি নহওক, তেনেকুৱা বহুত কিবা কিবি লষ্ট হৈছে। লগতে তুমি সুধিছা যে সেই লাভ কি হৈছে, লাভ হৈছে কিছুমান, লাভ নোহোৱা নহয়। যেনেকৈ ঘৰৰ মানুহৰ লগত, মা দেউতাৰ লগত বেছি সময় কথা পাতিব পাৰিছোঁ, বা ফ্ৰেণ্ডৰ লগত বেছি সময় কটাব পাৰিছোঁ, লগতে আমাৰ গোটেই পৰিৱেশৰ পৰা, পৃথিৱীত পৰিৱেশৰ পৰা প্ৰদূষণটো অলপ হ'লেও কমিছে, পেট্ৰল বাঢ়িছে, ডিজেল বাঢ়িছে, বহুত কিবা কিবি লাভ হৈছে বুলি ক'ব পাৰি, সেইবিলাক ক্ষেত্ৰত লাভ হৈছে, নোহোৱা নহয়। চ' তেনেকুৱা টাইপত বহুত লাভ লোকচান চব ক্ষেত্ৰতে থাকে। আৰু শেষত এটা গুড এডভাইচ দি দিয়া আমাৰ ভিউৱাৰ্ছৰ বাবে, মানে তোমাৰ, মোৰ, সকলোৰে চেনেলৰ ভিউৱাৰ্ছৰ বাবে। এডভাইচ মই নিজে কি দিম, মই নিজে এগৰাকী সাধাৰণ ল'ৰা এজন, মই কি এডভাইচ দিম। তথাপিও মই আগৰ ভিডিঅ'বিলাকত মই অনুৰোধে জনাব বিচাৰিম, বা এতিয়াও অনুৰোধ জনাইছোঁ যে সকলো ঘৰত থাকক। আছে এতিয়া সকলো, কিন্তু লকডাউন 3.0 বুলি কৈছে, লকডাউন 3.0ত বহুত মানুহ ওলাই আছে, কিন্তু দিনত দেখিছোঁ বহুত মানুহ গাত লগাই ঘূৰি ফুৰিছে, এনেকুৱা নকৰিব প্লিজ, আপোনালোকক ৰিকুৱেষ্ট কৰিছোঁ, কাৰণ কৰোণাটো এতিয়াও আমাৰ ইয়াৰ পৰা
भयावहता तो शेष हो जा ना भारतवर्ष किस बाढ़ बेसि बढ़ा ना कि भारतवर्ष बहुत बाढ़ सो प्लीज आप लोग रिक्स नलब जी मानू ऊल गई है देखी मैं निजे भय लगे मैं निजे ऊल् जो ना सो गति के प्लीज घर थक सेफ थक दूरत बजाय रखक सोशल डिस्टेंसिंग बजाय रखक मास्क पिंधक सेनिटाइजार यूज कर सकोबा सेफ्टी आपलोल यूज कर তাকে কম আৰু হেইটোৱে কম সকলোকে অনুৰোধ জনাব বিচাৰিম থ্যাংক ইউ সো মাচ ফুকন মুড চেনেলত আকো অহাৰ বাবে আৰু ৰাইজকলে খিনিতে আপোনালোকক ক এতিয়া ফুকন তিনিটা কৈ চেনেলৰ গৰাকী আগৰবাৰ হতে দুটা আছিলে এতিয়া তিনিটা কৈ এণ্ড থ্যাংকস ফুকন সিৰিয়াসলি মোৰ লগত কোলাবৰেশ্বন কৰাৰ বাবে আকো কেতিয়াবা তোমাক লগ পাম বুলি আশা কৰিছো থ্যাংক ইউ সো মাচ ধনশ্রী ভাল লাগিলে কথা পাতি তোমাৰ লগত আগতে কথা পাতিছো এবাৰো কথা পাতি বহুত বেছি ভাল লাগিলে তোমালৈ শুভকামনা থাকিলে অভিনন্দন থাকিলে আৰু লগতে সমূহ দৰ্শকক মোৰ মোক ভাল পোৱা মোৰ শুভকাংক্ষী সকলোকে মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ মোক ইমান সহায় দিয়াৰ কাৰণে ইমান ভাল পোৱাৰ কাৰণে মৰম দিয়াৰ কাৰণে সো ধন্যবাদ সকলোকে লাভ ইউ অল ফেস টু ফেস সকলোকে লগ পাব নোৱাৰিলেও লকডাউনত এনেদৰে যোগাযোগ কৰি আপোনালোকৰ বাবে কিছু কথা জনাবলৈ মাজে মাজে চেষ্টা কৰি আছোঁ বহুতৰে গতিকে চাই থাকিব আৰু আজি ভিডিঅ'টো স্পেচিয়েলি কেনেকুৱা পালে জনাব কমেণ্ট কৰি জনাব লাইক কৰিব বহুত বেছি শ্বেয়াৰ কৰিব যিসকলে মোৰ চেনেলত নতুন ছাবস্ক্ৰাইব কৰি যাব আৰু আজিলৈ বাই বাই